অহা 31 মাৰ্চত অসমত ৰাজ্যসভাৰ আসনৰ নিৰ্বাচন। 2 এপ্ৰিলত অন্ত পৰিব ৰাণী নৰহ ৰিপুণ বৰাৰ কাৰ্যকাল। 14 মাৰ্চত জাৰি হ'ব নিৰ্বাচনী অধিসূচনা। মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 21 মাৰ্চ। মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ দিন 24 মাৰ্চ। 31 মাৰ্চতে হ'ব 2খন আসনৰ ভোটগণনা। ৰাজ্যসভাৰ কংগ্ৰেছ সাংসদদ্বয় ৰাণী নৰহ আৰু ৰিপুণ বৰাৰ কাৰ্যকাল উকলিব অহা 2 এপ্ৰিলত। খালী হোৱা এই আসন দুখনৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব অহা 31 মাৰ্চত। অসমৰ লগতে আন কেইবাখনো ৰাজ্যৰ মুঠ 13খন আসনৰ বাবে 31 মাৰ্চৰ দিনাই নিৰ্বাচন অনুষ্ঠিত হ'ব। একেদিনাই পাঞ্জাবৰ মুঠ 5, কেৰালাৰ 3খন আসনৰ বাবে হ'ব নিৰ্বাচন। হিমাচল, নাগালেণ্ড, ত্ৰিপুৰাৰ 1খনকৈ আসনৰ বাবে হ'ব নিৰ্বাচন। নিৰ্বাচন আয়োগে এই মৰ্মে ঘোষণা কৰিছে জাননী। নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে ৰাজ্যত আৰম্ভ হৈ গৈছে নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা। নিৰ্বাচনত শাসক দলে 2খন আসনৰ 1খন লাভ কৰাটো নিশ্চিত। ইফালে ঐক্যবদ্ধ হলে বিৰোধীয়ে 8খন আসন দখল কৰাৰ সম্ভাৱনা আছে। অৱশ্যে প্ৰাৰ্থিত্বক লৈ ব্যাপক জল্পনা কল্পনাৰ মাজতে বিৰোধী পক্ষই সৰ্বসন্মত সিদ্ধান্তত উপনীত হোৱাৰ চেষ্টা চলাইছে। ৰিপুণ বৰা হ'ব পাৰে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী। ৰিপুণ বৰাক AIUDFও সমৰ্থন দিয়াৰ সম্ভাৱনা। বৰাৰ দিনতেই হৈছিল কংগ্ৰেছ AIUDFৰ মিত্ৰতা। এই সন্দৰ্ভত উভয় দলৰ মাজত চলিছে আলোচনা। ভোটৰ অংকৰে 1খন আসন দখল কৰাৰ ক্ষমতা থকা বিৰোধীৰ ৰণকৌশল সন্দৰ্ভত কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে কয় এইদৰে। UDFৰ দাবী আছে, কংগ্ৰেছৰ দাবী আছে, অখিল গগৈ ডাঙৰীয়া আৰু CPMৰ দলৰো কিবা কথা থাকিব পাৰে। একেলগে বহিলেহে হ'ব। আমি গোটেই কাৰ কাৰ কি মনৰ কথাবোৰ সব ওলাই দিছোঁ। এতিয়া সকলোৱে মিলি আমি মনৰ মিল হ'ব লাগিব। দাবী বহুতৰে থাকিব পাৰে, কিন্তু চূড়ান্ত ৰূপ দিয়াৰ ক্ষেত্ৰত কাৰো আপত্তি নাই। এইটো কথা সকলোৱে কয়। CPMৰ অখিল গগৈ ডাঙৰীয়াতো ইতিমধ্যে তেওঁলোকৰ কথা আপোনালোকৰ আগত কৈছে। গতিকে মই বৰ বিশেষ অসুবিধা ইয়াত দেখা নাই। গতিকে নিশ্চিতভাৱে এইবাৰৰ ৰাজ্যসভাত 1 MP দিল্লীলৈ আমি পঠাব পাৰিম জয়যুক্ত। দ্বিতীয়খন আসন দখলৰ বাবে শাসকীয় পক্ষয়েও ৰচনা কৰিছে ব্যাপক ৰণকৌশল। এই পৰিপ্ৰেক্ষিতত কোন অসমৰ পৰা ৰাজ্যসভালৈ সাংসদৰূপে যায় সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।